মইৰাবাড়িৰ জমিউল হুদা মাদ্ৰাসাত চলিল প্ৰশাসনৰ বুলডোজাৰ মাদ্ৰাসাখনৰ শিক্ষক মুফতি মুস্তাফাক জাহাদিৰ সন্দেহত গ্ৰেপ্তাৰ কৰাৰ পাছতে বৃহস্পতিবাৰে মাদ্ৰাসাখন উচ্ছেদ কৰে প্ৰশাসনে জাহাদি মুফতি মুস্তাফাক গ্ৰেপ্তাৰ কৰাৰ পাছত 28 জুলাইত মাদ্ৰাসাখন সিল কৰি দিছিল আৰক্ষীয়ে মাদ্ৰাসাখনত জাহাদি কাৰ্যকলাপ চলি থকাৰ সন্দেহত উচ্ছেদ কৰে প্ৰশাসনে 2018 সনত জমিউল হুদা মাদ্ৰাসাখন স্থাপন কৰিছিল মুফতি মুস্তাফাই আনসাৰুল্লাহ বাংলা টিমৰ হৈতে জড়িত থকাৰ সন্দেহত মুস্তাফাক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ইয়াৰ পাছতে মাদ্ৰাসাখন উচ্ছেদ কৰে প্ৰশাসনৰ লোকে ধৰ্মীয় শিক্ষাৰ নামত জেহাদী কাৰ্যকলাপ চলা মাদ্ৰাসা উচ্ছেদৰ বাবে বদ্ধপৰিকৰ চৰকাৰ মাদ্রাসা should be hybrid it should must impart knowledge of maths and education so that student have a option after some time they can go to a general education or the religious education madrasa should have regular inspection Madrasa should have registration. Aru government discourage koribo lage je thik ase apunaluke madrasar kotha botora ghorot ji ase apunaluke porhi thakok government discourage koribo lage by affirmative action je amar jodi bhal school ekhon kahot thake tetle manu to madrasat jabo nuare so sei karone we are also taking step for expanding model school and different kind of education institute in Muslim area so that the poor people has a better option than madrasa. Ifale madrasakhon ussed korar pasote protikriya prokash korise ekankho rajnoitik netai adalotor rai nohakoi BJP e madrasa bhoatu usit hua nai buli montobbo dhingor bidhayak Aminul Islamor Dr. Himanta Biswa Sarma Sarkare, Ahomot Sessa Sori Hakon Solwar Ovizuk, Aminul Islamor. Madrasakhonot aji kiyo bulldozer solai bhangile. Aru jodi he tat madrasat kiba jehadi gotor pora toka ha ba ene dhoroner kiba link asil ba tothyo praman asil sekhini rajhua kori adalotot teoloke dibo lagisil adalote hukum dibo lagisil je madrasakhon উচ্ছেদ কৰি দিব লাগে বা বুলডোজাৰ চলাব লাগে তেতে আমাৰ কব লগা নাছিল কিন্তু এতে দেখা গল আইন আদালত ন্যায়ালয় ন্যায়িক ব্যৱস্থা সকলোক বিদ্যাংগুষ্ঠ দেখুৱাই তেওঁলোকে নিজৰ মন মৰ্জি মতে যি ইচ্ছা তাকেই কৰিব এই কথাটো কোনো পদ্ধতি মানি ল'ব নোৱাৰি ঠিক এটা শিক্ষা ব্যৱস্থাক ধ্বংস কৰাৰ পৰিকল্পনা যেটো কৰিছে আমি তাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰিছো এইবিলাক এই সৰকাৰ মুসলিম বিৰোধী সংখ্যালঘু বিৰোধী ইসলাম ধৰ্ম বিৰোধী কেৱল নাগপুৰৰ কথা মতে কাম কৰে গতিকে আমি এই সৰকাৰক হকিয়াই দিছো যে আপোনালোকে এনে ধৰণৰ স্বচ্ছচাৰিতা বন্ধ কৰক বিৰোধী বিধায়কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলেও ৰাষ্ট্ৰ বিৰোধী কাম নাইবা অপকৰ্ম চলা সকলো মাদ্ৰাসা বা অন্য অনুষ্ঠান সকলো ভাঙি পেলোৱা হ'ব বুলি স্পষ্ট মন্তব্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ জি মাদ্ৰাসাতে অপকৰ্ম চলিব ৰাষ্ট্ৰ বিৰোধী কাম চলিব হি মাদ্ৰাসাই হোক অন্য অনুষ্ঠানে হোক তাৰ ওপৰত চৰকাৰে পদক্ষেপ ল'ব হি মাদ্ৰাসা হল বুলিয়ে যে হাৰি যাব এটো হ'ব নোৱাৰে জি কামে হক সমাজ বিৰোধী ৰাষ্ট্ৰ বিৰোধী কাম কৰা মানুহৰ ওপৰত চৰকাৰে অ্যাকশন ল'ব ৰাজ্যত বৃদ্ধি পোৱা জেহাদী কাৰ্যকলাপ ৰোধ কৰাৰ বাবে অধিক তৎপৰ হৈ পৰিছে ৰাজ্য চৰকাৰ মাদ্ৰাসাৰ নামত একাংশই আৰম্ভ কৰা জেহাদী কাৰ্যকলাপ উৎখাত কৰাৰ বাবে কঠোৰ স্থিতি গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24